নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্স আইডি চেনেলটোলৈ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ আৰ্ট এণ্ড ক্ৰাফ্ট লৈ অহা নাই। মই আজি আপোনালোকৰ ওচৰত আনবক্সিং কৰিম। মই ফ্লিপকাৰ্টৰ পৰা কি আনিছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে আহকচোন ফ্ৰেণ্ডছ, দেৰি নকৰি কি আনিছোঁ চাওঁগৈ। কেঁচি এখন লৈছোঁ আৰু এইটো এটা বক্স। এতিয়া ফ্ৰেণ্ডছ ধৰিব পাৰিছেনে বাৰু? এয়া চাওকচোন। মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। ইয়াতো ঠিক সেইদৰে আছে আৰু এটা। ফ্ৰেণ্ডছ, এইকেইটাও মোৰ কামত দিব। ক্ৰাফ্টৰ কিবা এটা কৰি আপোনালোকক নিশ্চয় দেখুৱাম। পেলনীয়া নহয় নহয়। কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ, কমেণ্ট কৰি জনাব। তাৰপিছত এইটো বক্স আছে। এখন ডবল বেডশ্বীট। ফ্ৰেণ্ডছ দেখিছেনে? আৰু কিছুমান গছৰ পুলি আনিছিলোঁ আপোনালোকক। সেইখিনি মোৰ মিষ্টাৰ আনবক্সিং কৰি দেখুৱাব। কি ধৰণে গছৰ পুলিসমূহ আহিছিল সেয়াও মই একেলগে ভিডিঅ'তে দেখুৱাম আপোনালোকক। এখন এনেকৈ দেখুৱালে অসুবিধা পাব, মই পাৰি পেলাই দেখুৱাম। এয়া ফ্ৰেণ্ডছ, বিচনাত পাৰি দিওঁতে চাওকচোন কিমান ধুনীয়া লাগিছে। আপোনালোকে এনেকৈ অৰ্ডাৰ কৰি আনিব পাৰে। মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। বেছি দামো নহয়, তথাপি দেখিবলৈ ভাল লাগিছে। তেনেহ'লে ফ্ৰেণ্ডছ, এতিয়া চাওকচোন গছৰ পুলি আপোনালোকে নিশ্চয় আনিছেনে নাই নাজানো অনলাইন। মই আনিছিলোঁ নীলা। আগতে আমাৰ ঘৰত আছে হালধীয়া গোলাপ, ৰঙা গোলাপ, সকলো ধৰণৰ গোলাপ ফুল আছে। কেনেকৈ নীলা গোলাপ আৰু কি গোলাপ আনিছোঁ চাই থাককচোন ভিডিঅ'টো। ফ্ৰেণ্ডছ, এই গোলাপ ফুলসমূহ আমি খুব ভাল পাওঁ, সেইকাৰণে আমাৰ ঘৰত আছে। এতিয়া এই গোলাপসমূহ আছে যদিও আমাৰ ঘৰত নীলা গোলাপ, ক'লা গোলাপ এই ধৰণৰ গোলাপ ফুল নাই। সেইকাৰণে অনলাইন মই কিবাকিবি সাৰ আনিছিলোঁ আৰু লগতে আনিছিলোঁ গোলাপ ফুল, ক'লা ৰঙা এনেকুৱা দুটা ধৰণৰ অৰ্ডাৰ দিছিলোঁ। পুলিকেইটা কেনেকৈ আহিছে চাওকচোন। পিছত ফুলিলে বাৰু আপোনালোকক দেখুৱাম। এতিয়া পুলিকেইটা চাওকচোন। এইদৰে ফ্ৰেণ্ডছ, এয়া ফ্লিপকাৰ্টত অনলাইনৰ যোগেদি আহিছে আৰু এমাজনৰ পৰাও আনিছিলোঁ। এয়া আনিছিলোঁ এইটো ধুনীয়া আমৰ পুলি। এইটো বেঙুনীয়া আম বোলে। এইটো লগাই থৈছোঁ, পিছত দেখুৱাম বাৰু। তাৰপিছত এয়া আনিছিলোঁ গোলাপ ফুল, নীলা গোলাপ। এয়া নীলা গোলাপ, এয়া মোৰ মিষ্টাৰ, তেওঁ এয়া আনবক্সিং কৰিছে। ফুলজোপা কেনেকৈ আহিছে চাওকচোন অনলাইনত। ফ্ৰেণ্ডছ, মই যেতিয়া আনিছিলোঁ তেতিয়া পুলিসমূহৰ ডিছকাউণ্ট দিছিলে। 150 এনেকুৱা লৈছিলে এটা এটা পুলিত, আৰু এনেই দাম 300-400 এনেকুৱা থাকে। আপোনালোকে ফ্লিপকাৰ্টত ৰ'জ বুলি মাৰি দিলে ওলাই যাব। বিভিন্ন ধৰণৰ ৰ'জ আছে, আপোনালোকে আনিব পাৰিব যদি আনে। আৰু কেনেকৈ আহে সেই চাবৰ কাৰণেহে মই ভিডিঅ'টো দিছোঁ চাওকচোন। এয়া ফ্ৰেণ্ডছ, পুলিটো এই ধৰণে সযতনে তেওঁলোকে পঠিয়াই দিছে। আমি ধুনীয়াকৈ ৰুলোঁ। আৰু এটা গোলাপ ফুল, এয়া চাওক ক'লা গোলাপ। এইটো ঠিক এইদৰে ভিতৰতে আনবক্সিং কৰিছিলোঁ সি আনি পেলাই। এয়া এইটো নীলা গোলাপ, এটা ক'লা গোলাপ, আৰু এটাতো বেঙুনীয়া আম লগাইছোৱে। আৰু লগতে সাৰ অলপ আনিছোঁ, সেইখিনি আপোনালোকক নেদেখুৱাওঁ বাৰু। আপোনালোকে জানিবই সাৰ বহুতে হয়তো আনিছে, কিন্তু পুলিবোৰৰ অৱস্থাটো চাওকচোন কেনেকৈ আহে, সেইটোহে মই আপোনালোকক দেখুৱালোঁ। এতিয়া ধুনীয়াকৈ সাৰ চাৰ দি ৰুই থৈছোঁ, ফুলিলে নিশ্চয় দেখুৱাম। এইদৰে অৰ্ডাৰ কৰি আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা বিভিন্ন ধৰণৰ সামগ্ৰী। তাৰে ফুল ফলসমূহ অকণমান দেখুৱালোঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে অন্য এটা ভিডিঅ'লৈ আকৌ আহি ওলামহি। বাই বাই।